আজি এই ভিডিঅ'টোত তোমালোকৰ পাঠ নম্বৰ 9 গণিত পাঠ্যপুথিৰ সমমিতি নামৰ লেসনটোৰ বিষয়বস্তুখিনি আলোচনা কৰিবলৈ আগবাঢ়িছো। আশা কৰিছো তোমালোকে ভিডিঅ'টো ভালদৰে চাবা। এতিয়া চোৱা, আমি কথা হ'ল প্ৰথমে কি সমমিতি মানে কি এই কথাটো বুজিব লাগিব। সমমিতি জাস্ট একো নহয়, যেতিয়া আমি যিকোনো এটা বস্তুক যিডাল ৰেখাই সমানে দুভাগ কৰিব, অৰ্থাৎ এই কচুপাতবিলাক যদি আমি সমানে দুভাগ কৰোঁ তেতিয়াহলে কি হ'ব, এই যিডাল আমি ৰেখা পাম সেইডালক সমমিতি বুলি কোৱা হয়। ধৰা এটা আমি সম্পূৰ্ণ বস্তু যেতিয়া আমি সমানে দুভাগ কৰিম, এই সমানে দুভাগ কৰোঁতে যিডাল ৰেখাৰ সৃষ্টি হ'ব সেইডালকে আমি কি ক'ব, সমমিতি ৰেখা বুলি ক'ব পাৰোঁ। যদি এই পাতবিলাক আমি এনেকে সমানে সমানে কৰোঁ, এতিয়া মই খালী হাতেৰে মাৰিছো কাৰণে অকণ ইফাল সিফাল হৈছে, কিন্তু এই প্ৰতিটো এতিয়া এই ৰেখাডালে কি কৰিছে, ইহঁতক দুইটাকে সমানে ভাগ কৰিছে। গতিকে এই যিডাল ৰেখা পালো সেইডালক আমি সমমিতি ৰেখা বুলি কৈছো। গতিকে ইয়াত লিখাই আছে, ইয়াত এইখিনি পঢ়িছিলে তোমালোকে গম পাবা যে এটা বস্তু বা চিত্ৰক সমানে দুভাগ কৰিব পাৰি, এটা ভাগ আনটোৰ ওপৰত পেলাই দিলে সম্পূৰ্ণকৈ মিলি যায়। তেনেহলে বস্তুটোক বা চিত্ৰটোক সমমিতিত থকা বুলি কোৱা হয়, আৰু ভাঁজ কৰিলে যিডাল ৰেখা হুবহু দুটা অংশ সমান অংশত ভাগ কৰে তাকে সমমিতি ৰেখা বোলে। চিম্পল কথা যে যেতিয়া আমি এটা বস্তু ল'ম, সাপোজ আমি এটা বস্তু ললো আৰু তাক যদি সমানে ভাগ কৰো তেতিয়াহলে কি হ'ব, চোৱা এই ৰেখাডালক হ'ব সমমিতি ৰেখা, কাৰণ এই ৰেখাডালে কি কৰিছে, বস্তুটোক দুটা সমান ভাগত ভাগ কৰিছে। গতিকে সেইটোৱে হৈছে সমমিতি ৰেখা। এতিয়া চোৱা, যিখিনি কৰিবলৈ দিছে তোমালোকে নিজে কৰি চাবা। এইখিলা কাগজ ল'ব কৈছে, কাগজখন সমানে দুভাগ কৰিব কৈছে, ভাগ কৰি তাৰ যিডাল আমি ৰেখা পাইছো সেই ৰেখাডালক আমি কি বুলি কওঁ, সমমিতি ৰেখা বুলি কৈছো। সেইডালক আমি এই ৰকমেও কাগজখন ভাগ কৰিব পাৰো, নাইবা আমি এই ধৰণে ভাগ কৰিব পাৰো। গতিকে এইটো কৰি চাবা, এইটো কোনো টান কাম নহয়। এতিয়া তলৰ ছবিবোৰত সমমিতি ৰেখা আঁকো আহা। এতিয়া এই ছবিবিলাকত যদি আমি সমমিতি ৰেখা আঁকো তেতিয়াহলে কি হ'ব, সমমিতি মানে কি, জাষ্ট আমি ছবিটোৰ মাজে মাজে এনেকুৱা এটা লাইন কৰিব লাগে যাতে ছবিটোক সমানে ভাগ কৰিব পাৰি। যদি আমি এইটো আঁকো, এইখিনি সমমিতি ৰেখা হ'ব। ঠিক আকৌ এইটোক যদি আমি কওঁ, এইখিনি এইডাল সমমিতি ৰেখা, ঠিক এইটো সমমিতি। যদি আমি ইয়াক কেনেকে কৰো, সমমিতি হ'ব। তাৰমানে এটা কথা বুজি পাইছানে, যে সমমিতি হবলৈ হলে আমি এটা বস্তুক সমানে একজেক্টলি দুভাগ কৰিব লাগিব, তেতিয়াহে আমি বস্তুটো কি কম, সমমিতিত থকা বুলি কম। দেখিলানে এতিয়া আমি কি ধৰণে এই বস্তু প্ৰতিটো বস্তুকে আমি কি কৰিলো, সমানে সমানে দুভাগ কৰিলো। গতিকে এইখিনি তোমালোকে কৰি চাবা। অকে, নেক্সট ইয়াত কি কৈছে, যে তলৰ চিত্ৰবোৰত একোডালকৈ সমমিতি ৰেখা আঁকা। আমি আকৌ আহা পটাপট। সমমিতি ৰেখা হবলৈ কি কৰিব লাগিব, বস্তুক সমানে দুভাগ কৰিবলৈ কৈছো। এইটো কথাটো আমি এইডাল আঁকিব পাৰিম। ইয়াক যদি আঁকো এডাল হ'ব, ঠিক তলাটোক আমি যদি সমানে ভাগ কৰিবলৈ যাওঁ তেতিয়াহলে এনেকে হ'ব। চিলাখনক যদি আমি সমানে সমানে কৰিব যাওঁ, অলমষ্ট অকমান আমি মিলাই ল'ব লাগিব। ঠিক আছে, তাৰপিছত ইয়াক চশমাখনক আমি যদি সমানে ভাগ কৰিব যাওঁ তেতিয়াহলে এনেকে আঁকিব লাগিব। কেঁচিখনক আকৌ এনেকে মাৰিলে নহব, এনেকে আমি সমমিতি উলিয়াব নোৱাৰিম। কেঁচিখনক সমমিতি হবলৈ হলে এনেকে কৰিব লাগিব। ঠিক আছে, তাৰপিছত কেঁকুৰাটোক আমি সমমিতি কৰিবলৈ হলে এইভাগে মাৰি দিলে দুভাগ হৈ যাব। অকে, তাৰপিছত এইটোক আমি এইভাগেও কৰিব পাৰো, এইভাগেও কৰিব পাৰো। সাপোজ যদি আমি এনেকে মাজে মাজে মাৰো তেতিয়াও ই সমানে দুভাগ হ'ব, বা ঠিক ওপৰৰ পৰা মাৰিলেও একে ক্ষেত্ৰত আহিব, এইটো ইচ্ছা কথা। তাৰপৰা এই আখৰটো আমাক কৰি থৈছে যে চিটোক যদি আমি দুভাগ কৰিব যাওঁ তেতিয়াহলে আমি পথালিকে মাৰিব লাগিব, তেতিয়াহে ই সমানে দুভাগ হ'ব। ঠিক কেটোৰ ক্ষেত্ৰতো একেটাই হ'ব। ঠিক এমটো কৰিবলৈ গ'লে ওপৰ হ'ব। মানে এই ধৰণে আমি কি কৰিব লাগিব, সমমিতি ৰেখা আঁকিব লাগিব। গতিকে এইবিলাক কিনি উজু তোমালোকে নিজৰ গণিতৰ কিতাপতে এইবিলাক কৰি চাব পাৰিবা, প্ৰেক্টিচ কৰিব পাৰিবা। ঠিক আছে, এই চিত্ৰকেইটাত চোৱা, চিত্ৰখনত আমি কেইডাল সমমিতি ৰেখা পাইছো, দুডাল। এডাল দুডাল পালো। আকৌ ইয়াত কেইডাল পাইছো, এডাল, দুডাল, তিনডাল, এডাল, চাৰিডাল। ইয়াত আমি কেইডাল পালো, চাৰিডাল। আকৌ ইয়াত যদি আমি চাওঁ, এইফালে এডাল আহিলে, এইফালে এডাল আহিলে, এইফালে এডাল আহিলে, তিনিডাল। তাৰপিছত এইটোত আমাৰ কেইডাল আছে, দুডাল। ইয়াত আমাৰ কিমান দেখি আছো, এডাল, দুডাল, তিনিডাল। ঠিক এইটোতো আছে আমাৰ দুডাল। গতিকে এটা বস্তুত আমি এডালতকৈ অধিক সমমিতি ৰেখা পাব পাৰো, সেই কথাটো তোমালোকে মন কৰিবা। ঠিক আছে, নেক্সট পেজলৈ যাওঁ। এতিয়া চোৱা, কি কৈছে ইয়াত, চিয়াহী টোপালৰ সহায়ত সমমিতি লক্ষ্য কৰো আহা।
এতিয়া আমি যদি এখন কাগজত কি কৈছে এটুকুৰা কাগজ ল'ব কৈছে এক সমানে দুভাঁজ কৰিবলৈ কৈছে ভাঁজটো খোলা ভাঁজ কৰা ঠাইত এডাল ৰেখা পালানে এই ৰেখাডালত কেইটোপালমান চিঞাহী পেলোৱা আকৌ আগৰ দৰে ভাঁজ কৰি জাপ দুটা হেঁচি ধৰা ভাঁজটো খোলা দুটা সমমিতিৰ চিত্ৰ থকা পালানে ইয়াৰে সমমিতি ৰেখা কোনডাল তোমালোকে নিজে কৰি চাবা যে কাগজ এখন কি কৰিবা সমানে দুভাগ কৰি চিঞাহী পেলাই আপুনি চাব কৈছে কি ওলায় তাৰপিছত এই সমমিতি ৰেখাৰ সহায়ত তলত আকৃতিবোৰ সম্পূৰ্ণ কৰা এইবিলাক তোমালোকে নিজে কৰিবা মই ইয়াত মোৰ অলপ কম্পিউটাৰ ধৰা মই খালী হাতে অকণমান দিগদাৰ হৈ যাব মোক কৰিবলৈ ঠিক আছে তথাপিও অকণমান ট্ৰাই কৰোঁ নহয় জানো এইটো যদি আমি এনেকৈ কৰিম তোমালোকে ধুনীয়াকৈ স্কেল কাঠ পেঞ্চিলৰ সহায়ত এইবিলাক এইটো কৰিবলৈ চাবা মই ইয়াত আঁকিবলৈ অকণমান জটিল হ'ব মোৰ কাৰণে কিন্তু আমি এই বস্তুটো কি হ'ব মানে ইটো ফালৰ লগত সম্পূৰ্ণ মিলি অহাকে এইটো আমি কমপ্লিট কৰিব লাগে মই জাষ্ট তোমালোকক এটা ধাৰণাহে দিব বিচাৰিছো কেনেকৈ কৰিব লাগিব কাৰণ কম্পিউটাৰত খালী হাতেৰে ছবি অঁকাটো বৰ উজু নহয় গতিকে এই কথাখিনি এনেকৈ মিলাব লাগিব গতিকে তোমালোকে মিলাবা ঠিক আছে মই তোমালোকক জাষ্ট এটা ধাৰণা দি দিছো হা ছবিটো বোলে বেয়া হৈছে সেইটো কথা নহয় কেনেকৈ আঁকিবা সেই কথাটোহে মই তোমালোকক বুজাব কৈছো গতিকে এই বস্তুবিলাক জাষ্ট ইয়াত যেনেকৈ আছে তেনেকৈ কৰিবলৈ চেষ্টা কৰিবা তাৰপিছত এইটো আমি যদি এনেকৈ কৰোঁ ইয়াৰ মুখখন এইফালে লগাই দিব লাগিব তাৰপিছত এইটো এনেকৈ কৰিব লাগিব এইফালে দি দিলে কি হ'ব এই বস্তুবিলাক কমপ্লিট হ'ব গতিকে এই ধৰণে কৰিবলৈ চেষ্টা কৰিবা ভালকৈ মই জাষ্ট ধাৰণাটো দিছো যে কেনেকৈ কৰিব লাগিব নেক্সট পেজলৈ এইখিনি কথা নিজে পঢ়িবা ইয়াত কি কৈছে এতিয়া চোৱা ইয়াত তলৰ ইংৰাজী এই আখৰটোৰ প্ৰতিফলন দেখুওৱা প্ৰতিফলন মানে কি আমি যেতিয়া এটা বস্তু আইনাৰ সন্মুখত চালে কি দেখি যদি এই বস্তুটো আমি এই আখৰটো যদি তোমালোকে আইনা এখনত চোৱা তেতিয়াহ'লে এই ৰকমে দেখিবা বা পথালিকে চালে এইটো হ'ব বুজি পাইছানে কথাটো দাপোনৰ খেল এতিয়া এই বস্তুটো আমি দাপোনত চাওঁ তেতিয়াহ'লে এই ৰকমে হ'ব ঠিক এইদৰে এই বস্তুটো যদি আমি আইনা বা গ্লাছত চাওঁ তেতিয়াহ'লে এনেকুৱা হ'ব গতিকে এইবিলাক তোমালোকে নিজে গ্লাছত চাবা তাৰমানে কি হৈছে গ্লাছত আমাৰ প্ৰতিবিম্বটো ওলোটা দেখি সেই কথাটো সদায় ধ্যান ৰাখিবা যদি এন আখৰটো যদি আমি গ্লাছত চাওঁ ওলোটা হ'ব প্ৰতিবিম্বটো ইয়াৰ ঠিক আছে এইটো নিজে কৰি চাবা তাৰপিছত ইয়াত কেইটামান কাৰ্য দিছে চোৱা তলৰ চিত্ৰবোৰৰ পৰা প্ৰতিফলন সমিতিত থকা ছবিবোৰ বাছি উলিওৱা এই চিন দিওঁ আহা ইয়াত কি কৈছে ইয়াতে আমাক 1 2 3 দিছে যে কোনটো শুদ্ধ হ'ব আমি যদি গ্লাছত চাওঁ তেতিয়াহ'লে ইয়াত 1 নম্বৰটো শুদ্ধ হ'ব এইটো গোলটোৰ আমি প্ৰতিফলন এইটো দেখা পাম ঠিক এইদৰে এইটো শুদ্ধ হ'ব তিনিটো এই আখৰটো আমি গ্লাছত চালে এনেকুৱা হ'ব তাৰপিছত এই 801 এইটো যদি আমি গ্লাছত চাওঁ তেতিয়াহ'লে কেনেকুৱা হ'ব জানানে বস্তুটো কি হৈছে এইটো হ'ব কিন্তু এই ইয়াত অকমান প্ৰিন্টিং মিষ্টেক আছে এই যে একটো কিন্তু ইয়াৰ যিটো জুম এইটো এইফালে মুখ কৰি থাকে এইফালে মুখ কৰি নাথাকে বুজি পাইছা কথাটো গতিকে শুদ্ধটো এইটোৱে হ'ব কিন্তু ইয়াত জাষ্ট প্ৰিন্টিং মিষ্টেক হৈছে তোমালোকে এইটো শুধৰাই ল'বা নেক্সট D2 ইয়াত ক্লাছ শব্দটো যদি আমি গ্লাছত চাওঁ গ্লাছ বা আইনাত চাওঁ তেতিয়াহ'লে কেনেকুৱা দেখিম এক্সেক্টলি এনেকুৱা দেখিম আনচাৰটো এইটো শুদ্ধ হ'ব ঠিক আছে E2 এতিয়া এই আঁচডাল যদি আমি গ্লাছত চাওঁ কেনেকুৱা হ'ব বাৰু তেতিয়াহ'লে তোমালোকে চোৱা এই বস্তুটো যদি এই ছবিটো আমি গ্লাছত চালে আমি এক্সেক্টলি এই ৰকমে দেখিম এইটো শুদ্ধ হ'ব এইটো দিবা F2 বেড BED বেড এই শব্দটো যদি আমি গ্লাছত চাওঁ তেতিয়াহ'লে কেনেকুৱা দেখিম জানানে সেইটো আমি দেখিম yes এইটো প্ৰথমটো হ'ব এইটো হ'ব তাৰপিছত যিটো মি আৰু এইটো যদি আমি গ্লাছত চাওঁ তেতিয়াহ'লে আমি কেনেকুৱা দেখিম এইটো দেখিম গতিকে এইখিনি তিনিয়ে সহজ বস্তু জাষ্ট তোমালোকে এটা আইডিয়া কৰিলেই হ'ল তাৰপিছত এই 9 আৰু প্লাছ এই যিটো কাৰ চিন যদি আমি সেইডাল গ্লাছত চাওঁ তেতিয়াহ'লে কেনেকুৱা দেখিম জানানে এই বস্তুটো যদি আমি গ্লাছত চাওঁ তেতিয়াহ'লে এইডালৰ লিখা দেখিম গতিকে এইখিনি তোমালোকে নিজৰ কিতাপত কৰি পেলাবা এইটোখিনি কিতাপতে কৰিবা বহীত কৰিবলৈ প্ৰয়োজন নাই কোনো নেক্সট চাওঁ
এতিয়া চোৱা চিত্ৰৰ ঘূৰ্ণন এতিয়া চোৱা আমাৰ ঘড়ীটো কাটাডাল আমাৰ কি হয় আমি যদি 15 মিনিটকে ভগাও তেতিয়াহ'লে কিমান ভাগ কৰিব এইখিনিলে এভাগ 1 হ'ব আকৌ যদি এইখিনিলে হয় এইখিনিলে এভাগ হ'ব আকৌ যদি 9টোৰ ওচৰত পাই তেতিয়াহ'লে এভাগ এইখিনিত হ'ব এভাগ তাৰমানে 15 মিনিটকে কিমান ভাগ কৰিব ঘড়ীটো 4 ভাগৰ 1 পাককে ঘূৰিব ঠিক আছে গতিকে এইখিনি কথা বুজিবা এতিয়া চোৱা তলৰ চিত্ৰটোলৈ মন কৰা ঘড়ী কাটাৰ দিশত 4 ভাগ এপাককৈ ঘূৰিছে এইটো চোৱা যদি আমি ঘড়ীটো কি কৰো 60 মিনিটক যদি আমি 4কে ভগাও 15 মিনিটকে পৰিৱৰ্তিত আমি চিত্ৰটো চালেই গম পাম এইটো কিমানকে ঘূৰিছে 4 ভাগৰ 1কে ঘূৰিছে ঠিক আছে এইটো তোমালোকে বস্তুটো চালে গম পাবা এতিয়া এই ছবিটো চোৱা তলৰ চিত্ৰটো দুভাগৰ এপাককৈ ঘূৰিছে এইটো টিটো কি আছে প্ৰথম এইখিনি হৈছে 2 নম্বৰ কি আছে সম্পূৰ্ণ আধাটো এইফালে ঘূৰ খাই গৈছে গতিকে আমি ক'ব পাৰো যে এই ছবিটো কি হৈছে দুভাগৰ 1কে ঘূৰিছে তাৰ পিছত তলৰ চিত্ৰটোত কিমান পাককৈ ঘূৰিছে ক'ব পাৰিবানে এইটো যদি তোমালোকে চোৱা এইটো 3 ভাগৰ 1কে ঘূৰিছে তাৰমানে এইখিনি পৰা আহিলে এভাগ আকৌ এইখিনি পৰা আহিলে এভাগ এইখিনি পৰা আহিলে এভাগ গতিকে আমি এইটো ক'ব পাৰো যে 3 ভাগৰ এভাগকে ঘূৰিছে নেক্সট এতিয়া তলৰ ছবিটোৰ ঘড়ী কাটাৰ দিশত 6 ভাগৰ 1 পাক ঘূৰা নাই নে নিশ্চয় ঘূৰিছে এইখিনি পৰা আহিলে আমাৰ 1 হ'ল এয়া 2 3 এয়া 4 এয়া 5 আৰু এফালে 6 গতিকে ইয়াত কিমানকে ঘূৰিছে 6 ভাগৰ 1কে ঘূৰিছে এতিয়া আমাক কৈছে এতিয়া কোৱাচোন তলৰ চিত্ৰটোত কেইপাককে ঘূৰিছে এতিয়া চোৱা কেইপাককে ঘূৰিছে আমি যদি ইয়াত হিচাপ কৰি পেলাও এই 1 হ'ল এইখিনি 2 3 4 5 6 7 8 তাৰমানে এই চিত্ৰটো কিমান হ'ব আমাৰ 8 ভাগৰ এপাককে ঘূৰিছে কথাটো বুজি পাইছা অতি সহজ এতিয়া চোৱা এই নম্বৰ চিত্ৰটো মন কৰা এই কাঁড়ডাল কি কৰিছে কাঁড়ডালে সম্পূৰ্ণ এনেকে ঘূৰিছে এভাগ 3 ভাগৰ এভাগ ঘূৰিছে মানে এইখিনি পাইছেগে আকৌ পুনৰ এনেকুৱা হ'ল তাৰপিছত পুনৰ এনেকুৱা হৈছে এই কথাটো তোমালোকে নিজে আইডিয়া কৰিলে কোন গম পাবা তেতিয়া বি টো সুধিছে আমাক কেনেকুৱা হ'ব এতিয়া বি ছবিটোলৈ মন কৰাচোন প্ৰথমে কি হৈছে এনেকুৱা হৈছে তাৰপিছত 2 নম্বৰটোত এইটো 1 নম্বৰ এনেকুৱা হ'ল এফালে 2 নম্বৰটো এনেকুৱা হ'ল 3 নম্বৰটো যদি এনেকুৱা আমাক 4 নম্বৰটোত কি হ'ব আমাক সুধিছে গতিকে এইটো এনেকৈ হ'ব আৰু ধৰা চিত্ৰটো তোমালোকে ভালকে আঁকিবা দেই এই বস্তুটো এইখিনিলৈ আহিব তাৰপৰা এইটো এনেকে দি দিবা কাৰণ আমি পাককেইটা যদি মিলাই লওঁ গতিকে এইটো এনেকুৱা হ'ব গতিকে এইটো আঁকিবা তোমালোকে নেক্সট চাওঁ বোলা তাৰপিছত চোৱা এফটোলৈ মন কৰা কি হিচাপত ঘূৰিছে আৰু আমাক সুধিছে যে এইটোত কি হ'ব এইটোত আমি প্ৰায় অলপ হেলনীয়াকে অলমষ্ট এনেকে আঁকিব লাগিব একদম চিধাকে নহয় গতিকে এইটো তোমালোকে এফটো এনেকে লিখিবা তাৰপিছত ডিটোত সুধিছে আমাক ডিটোত চোৱা এই ব্লেক আৰু হোৱাইট ডট কেইটালৈ মন কৰে কি ৰকমে ঘূৰিছে আধা আধাই ঘূৰিছে গতিকে এইখিনিত কি হ'ব এইটো তোমালোকে পুনৰ ইয়াত গোলটো আঁকিবা ধুনীয়াকে গোলটো আঁকি আঁচডাল দিবা তাৰপিছত কি হ'ব এইটো যদি এক পাক ঘূৰে তেতিয়া কি হ'ব জানানে এই বস্তুটো এই যিটো ব্লেক ডট এইখিলে হ'ব আৰু হোৱাইটটো কলে যাবগে এইখিলে হ'ব গতিকে এইটো তোমালোকে এই ধৰণে কৰিবা এতিয়া এইটোলৈ মন কৰা এই ছবিকেইটা যদি ভালকে মন কৰা ইহঁতৰ যিটো কোনটো ষ্টাইলত ঘূৰিছে তেতিয়াহ'লে ইয়াত কি হ'ব জানানে এইটো তোমালোকে ভালকে আঁকিবা ইয়াৰ যিটো ব্লেক পৰ্চনটো ওপৰলৈ আহিব এইটো যিটো ব্লেক পৰ্চন ওপৰলৈ আহিব তাৰপিছত এই ব্লেক ডটটো এইফালে দি দিবা আৰু ইয়াৰ যিটো হোৱাইট চাৰ্কলটো এইফালে থাকিব বস্তুটো এনেকুৱা হ'ব ঠিক আছে এফটো চোৱা এফটো চিটো আধা আধাকে ঘূৰিছে গতিকে এইটো এনেকুৱাকে আঁকি দিলে হ'ল তাৰপৰা জিটো তোমালোকে চোৱা মানে 4 ভাগৰ 1কে ঘূৰিছে এই বস্তুটো এইখিনি আছিলে তাৰপৰা এভাগ কৰিলে তাৰপৰা এইফালে আহিল তেতিয়াহ'লে এইটো কেনেকুৱা হ'ব এই বস্তুটো এই আঁচডাল লিখিলে আহিব তাৰপিছত ইয়াৰ যিটো ব্লেক কৰ্নাৰ এই কৰ্নাৰটো এইখিলে গুচি যাব গতিকে এইকেইটা তোমালোকে কৰি পেলাবা বিশেষ টান নহয় কিন্তু অকণমান মন দিব লাগিব আৰু দেই মানে বস্তু ইয়াৰ প্ৰথম 3টাৰ ঘূৰণটো আমি চাই ল'ব লাগিব যে কিমান পাককে ঘূৰিছে এতিয়া ইয়াত এটা কাৰ্য দিছে চোৱা কাৰ্যটো কি তলৰ চিত্ৰবোৰ একে অৱস্থা পাবলৈ কিমান পাক ঘূৰাব লাগিব আৰু যিটো শুদ্ধ হয় আমাক চিন দিব গৈছে এই ছবিটোলৈ মন কৰা ইয়াক যদি একে অৱস্থা পাবলৈ হয় আমি কেইপাক ঘূৰাব লাগিব এপাক ঘূৰালে হ'ব তাৰমানে 6 ভাগৰ এপাক
ছয়ভাগৰ এপাক ঘূৰাই দিবা তাৰ বিটোলৈ মন কৰা ইয়াক একে অৱস্থা পাবলৈ হ'লে তাৰ মানে এই সাইড দুটা সৰু এই সাইড দুটা অকমান দীঘল গতিকে একে অৱস্থা পাবলৈ হ'লে আমি এই পাকটো নি এইখিনিত পাবগে লাগিব তাৰ মানে দ্যাট মিন্স ইয়াক কি কৰিব লাগিব দুভাগৰ এপাক ঘূৰাব লাগিব তাৰপৰা এইটো চোৱা এইটো গোটেই সাইড বিলাক সমান তাৰমানে আমাৰ কিমান আছে 8 ভাগ আছে ইয়াক 8 ভাগৰ এপাক ঘূৰালি একে অৱস্থা পাই যাব গতিকে এই সিটো 8 ভাগৰ এপাক হ'ব তাৰপৰা ডি ছবিটো মন কৰা আমি ডিটোত কেপাক ঘূৰালে আগৰ অৱস্থা পাব আমি যদি এপাক ঘূৰাও দ্যাট মিন্স ইয়াত চাৰিটা ফাল আছে চাৰি ভাগৰ যদি এপাক ঘূৰাই দিওঁ এপাক ঘূৰাই দিলে কি হ'ব এই এক্স্যাক্টলি আগৰ লিখা অৱস্থা পাই যাব গতিকে এটা তিনি উজুকিটা তোমালোকে কৰিবা নেক্সট প্ৰতিফলনৰ সমমিতি চাওঁ আহা এইটো নিজে চাব কৈছে যে আমি পানী বা আইনাত কেনেকুৱা দেখো তাৰমানে বস্তুটো সম্পূৰ্ণ বিপৰীতটো দেখো এইটো বেলিটো ওপৰফালে আছে আমি যদি এফালে চাওঁ এফালে তলফালে আছে পাৰটো এফালে ওপৰফালে আছে আকৌ এফালে নেকি এই মুৱা কৰি আছে তাৰমানে প্ৰতিফলন কেনেকৈ হয় সেইটো কথা চাব কৈছে ঠিক এই ৰাধা দুটালে মন কৰা ইহঁতি যদি পানীত কেনেকুৱা হ'ব আমি এই ৰকমে দেখিম গতিকে এইবিলাক হৈছে প্ৰতিফলন সমমিতি প্ৰতিফলন মিন্স গ্লাছ বা পানী বা এনেকুৱা আমি প্ৰতিবিম্ব কেনেকুৱা প্ৰতিবিম্ব হয় ওলোটা প্ৰতিবিম্ব হয় ঠিক তেনেদৰে এই ঘৰটো মন কৰা এই ঘৰটোত পানীত কেনেকুৱা হৈছে আমি ওলোটা দেখিছো ঠিক গছজোপা কেনেকুৱা দেখিছো ওলোটা দেখিছো গতিকে এইবিলাক সমমিতি প্ৰতিবিম্ব যিবিলাক আমি প্ৰতিফলনৰ সমমিতি বুলি ক'ব পাৰো গতিকে এইবিলাক কথা তোমালোকে নিজে চাবা তিনি উজু গতিকে বস ভিডিওটো ইমানেই আছিলে মই মোটামুটি তোমালোকক যিমানখিনি ইয়াত প্ৰশ্ন দিছিলে সেইখিনি কৰাই দিছো তোমালোকে বুজি এই বস্তুখিনি বুজি ইয়াৰ যিখিনি কথা দিয়া আছিলে সেইখিনি তোমালোকে কৰিবলৈ চেষ্টা কৰিবা আৰু ছবিবোৰ ভাল ভালকৈ আঁকিবা গতিকে আজিলৈ মানে ভিডিওটো তোমালোকে ভিডিওটো চাই এই কথাখিনি বুজি এই লেসনটোৰ যিমানখিনি প্ৰশ্ন আছে ধুনীয়াকৈ কৰিব লাগিব ঠিক আছে আজিলৈ তেতিয়ালৈ মানে ধন্যবাদ